ডাবল মার্ডাৰৰ ঘটনাৰ ন ন তথ্য পোহৰ আহিছে, যিবোৰ তথ্য শুনি আপুনি শিহৰিত হ'ব আৰু ভাবিবলৈ বাধ্য হ'ব কিদৰে উচ্চাকাংক্ষাই মানুহক এনেদৰে পাশৱিক প্ৰবৃত্তিলৈ লৈ যাব পাৰে। জনাইছো সবিশেষ। আৰু নুনমাটিৰ ডাবল মাৰ্ডাৰৰ ঘটনাৰ ন ন তথ্য পোহৰ আহিছে। ইতিমধ্যে আৰক্ষী আয়ুক্ত, মহানগৰী আৰক্ষী আয়ুক্ত ইতিমধ্যে সংবাদমেল যোগে এই তথ্যসমূহ সদৰি কৰিছে। দুইজনৰে বডি পাৰ্টছ পিচ পিচকৈ কাটি পলিথিনত ভৰাই মেঘালয়ৰ এৰিয়াত পেলাই দিছে। আৰু শাহুৱেক শংকৰীদেৱ অকলেই হত্যা কৰিছিল, হত্যাকাৰী বন্দনাই, এই তথ্য ইতিমধ্যে সদৰি কৰা হৈছে। 2022ৰ 26 জুলাইত শাহুৱেকক হত্যা কৰিছিল হত্যাকাৰী বন্দনাই, অৰ্থাৎ বিগত বৰ্ষৰ 26 জুলাইত। আৰু পৰৱৰ্তী সময়ত 17 আগষ্টত স্বামী অমৰজ্যোতি দেৱক নৃশংসতাৰে হত্যা কৰিছিল বন্দনাই, আৰু হত্যা কৰি মৃতদেহ দাঁৰে কাটি ফ্ৰিজত ভৰাই থৈছিল। দুয়োৰে মৃতদেহ পৃথক পৃথকভাৱে মেঘালয়লৈ লৈ গৈছিল বন্দনাই, আৰু টুকুৰা টুকুৰ কৰি মৃতদেহ 3 দিন লুকাই ৰাখিছিল ফ্ৰিজত হত্যাকাৰী বন্দনাই, আৰু স্বামীক হত্যা কৰি ফ্ৰিজত লুকুৱাই ৰাখিছিল মৃতদেহ। মৃতদেহ টুকুৰা টুকুৰ কৰিছিল দাঁৰে কাটি, তাৰপিছত ফ্ৰিজত লুকুৱাই ৰাখিছিল, আৰু পৰৱৰ্তী পৰ্যায়ত চেৰাপুঞ্জীৰ পথৰ পাহাৰৰ পৰা পেলাই দিছিল মৃতদেহ। ডাউকিৰ 50-60 ফুট দ খাৱৈত পেলাই দিছিল মৃতদেহ হত্যাকাৰী বন্দনাই। আৰু এয়া ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়ে সংবাদমেল যোগে সদৰি কৰিছে, আৰু সংবাদমেলত এই তথ্য সদৰি কৰিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই।